নমস্কাৰ, আৰবিছ কিচেনলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাই আজি মই এটি সহজতে বনাব পৰা ৰেচিপি লৈ আহিছোঁ, বিলাহী চচৰ ৰেচিপি। প্ৰথমতে মই বিলাহী চচ বনাবৰ কাৰণে কি কি সামগ্ৰী লৈছোঁ দেখুৱাই লৈছোঁ। এয়া মই পকা পকা বিলাহী লৈছোঁ আধা কেজি। তাৰপিছতে এআঙুল আদা লৈছোঁ আৰু আঠফুটা নহৰু লৈছোঁ। এআঙুল আদা আৰু আঠফুটা নহৰু লৈছোঁ। ইয়াৰ পিছতে মই লৈছোঁ ক'লা নিমখ। তাৰপিছতে চাদা নিমখ, পিঁয়াজ লৈছোঁ মই এটা, আৰু গোটা জিৰা মই ভাজি লৈছোঁ, শুকান জলকীয়া তিনিটা, আৰু জালুক কেইটামান, আৰু ডালচেনি আৰু লং লৈছোঁ। এইখিনি মই ভাজি সুন্দৰকৈ খুন্দি ল'ম। তাৰপিছতে চেনি লৈছোঁ মই এনেকুৱা বাতিৰে এবাতি। তাৰপিছতে এয়া লৈছোঁ কাশ্মীৰী মিৰ্চ আৰু লৈছোঁ হোৱাইট ভিনেগাৰ। এইখিনি সামগ্ৰী ইয়াৰ পিছত মই বিলাহীখিনি টুকুৰা টুকুৰকৈ কাটি ল'ম। অতি সহজতে বনাব পৰা ৰেচিপি, আপোনালোকে বনাই ৰাখিব পাৰে। প্ৰায় বনাই আমি ছমাহলৈ আমি ষ্ট'ৰ কৰি থ'ব পাৰোঁ। আজি মই অলপ স্পাইচি বনাবৰ কাৰণে মছলা ইউজ কৰিছোঁ। প্লেইন কৰিও বনাব পাৰি আৰু স্পাইচি বনালে ল'ৰা ছোৱালীয়ে খাই ভাল পায়, কাৰণে আজি মই স্পাইচি বনাইছোঁ অলপ। সেইকাৰণে মই মছলাখিনি ব্যৱহাৰ কৰিছোঁ। বিলাহীখিনি টুকুৰা টুকুৰকৈ গোটেইখিনি কাটি লৈ এতিয়া মই সিজাই ল'ম বিলাহীখিনি। কেৰাহী এখন পাতি মই বিলাহীখিনি ইয়াতে দি দিছোঁ। গোটেই প্ৰচেছটো কৰিবৰ কাৰণে আমাক আধা ঘণ্টা, মাত্ৰ আধা ঘণ্টা সময়ৰ আমি চচখিনি বনাই ৰেডি কৰিব পাৰোঁ। এয়া মই বিলাহীখিনি সিজি যোৱালৈকে ৰাখিছোঁ। তাৰপিছতে ইয়াত মই দি দিছোঁ আদা ৰচুন টুকুৰা টুকুৰকৈ কাটি লোৱা। যিহেতু মই মিক্সিত মাৰিম সেয়েহে মই গোটা গোটাকৈ দিছোঁ। পিঁয়াজ এটা দি দিছোঁ। ইয়াৰ পিছতে মই শুকান জলকীয়া তিনিটা দি দিছোঁ আৰু অকণমান লৰাই মই ঢাকি থ'ম। প্ৰায় 10 মিনিট ঢাকি থ'ম। ঢাকি থৈছোঁ। ইয়াৰ পিছত 5 মিনিটমানৰ পিছত আকৌ উদঙাই চাইছোঁ মই। বিলাহী গাৰ পৰা পানীখিনি এৰাব ধৰিছে আৰু এই পানীখিনি যেতিয়া শুকাই যাব তেতিয়া আমাৰ বিলাহীখিনি সিজি যাব। আৰু অকণমান দেৰি কাৰণে মই আৰু ঠিক 5 মিনিট, 2 মিনিট বা 3 মিনিটমানৰ পিছত আমাৰ হৈ যাব। এতিয়া মই দি দিছোঁ গোটা জিৰা, যিখিনি খুন্দি লৈছিলোঁ গোটা জিৰাখিনি দিছোঁ, আৰু দিছোঁ এয়া কাশ্মীৰী মিৰ্চ। কালাৰটো আহিবৰ কাৰণে বিলাহী কালাৰটো এনেও সুন্দৰ, তথাপিও কাশ্মীৰী মিৰ্চ এচামুচ দি দিলে কালাৰটো সুন্দৰ হয়। এতিয়া মই ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পিছত মিক্সিত মাৰি ল'ম। ঠাণ্ডা হ'বলৈ দিছোঁ। Thank you.
পিছতে আৰু 10 মিনিটৰ পিছত আমাৰ সস ৰেডি হৈ যাব। পিচি ললোঁ। ইয়াৰ পিছতে মই কেৰাহীটো পাতি তাতে চালনী এখন থৈ মই পিচি লোৱা মিক্সাৰখিনি ইয়াতে দি দিছোঁ। অতি সহজ ৰেচিপি, খাবলৈ বহুত সুন্দৰ হয় আৰু বজাৰত কিনা বজাৰৰ পৰা অনা সচতকৈ মই ভাবোঁ বহুত ভাল আৰু স্বাস্থ্যসন্মত। সেয়েহে আপোনালোকে বনাই খাবচোন এনেদৰে। আচলতে আজি মোৰ কোনো প্ৰিপেৰেশ্যন নাছিলে মই সচ বনোৱা, কিন্তু বিলাহী অলপ বেছিকৈ অনা আছিলে, ভাবিলোঁ বনাওঁ। বনাইছোঁ যেতিয়া আপোনালোকৰ লগত কিয়নো শ্বেয়াৰ নকৰোঁ, সেয়েহে মই আপোনালোকক শ্বেয়াৰ কৰিলোঁ। আপোনালোকে বনাই খাব, ভাল লাগিব নিশ্চয়। ভাল লাগিলে মোক কমেণ্ট কৰিব, বেয়া লাগিলেও কৰিব, কোনো বেয়া নাপাওঁ। এইখিনি সীতাখিনি ৰৈ গৈছে, আকৌ এবাৰ যদি মই মিক্সিত মাৰি দিলোঁহেঁতেন আৰু অলপ ওলালেহেঁতেন, কিন্তু মোৰ ইচ্ছা নাই। এতিয়া এইখিনি ৰাখি দিম, মই কিবা চব্জি বনালে ইয়াত এইখিনি দিব পাৰিম। এতিয়া আৰু অলপমান দেৰি সিজিবলৈ দিম। ইয়াতে মই দি দিম চেনি, বাকী থকা সামগ্ৰীখিনি ইয়াত দি দিছোঁ। মই পিচি লৈছিলোঁ যিখিনি গৰম মছলা, মই দি দিছোঁ। তাৰপিছতে দিম চেনি। চেনি মই এনেকুৱা এটা বাতিৰে এবাতি লৈছিলোঁ, কিন্তু এবাতি সম্পূৰ্ণ মই নিদিওঁ, অলপমান দুচামুচমান ৰাখি দিছোঁ। তাৰপিছতে দি দিছোঁ ক'লা নিমখ আধা চামুচতকৈ কম অলপ, আৰু চাদা নিমখ দিছোঁ মই 1 চামুচ। এই চচটো জ্বলা, টেঙা আৰু মিঠা হয়, খাবলৈ বহুত সুন্দৰ হয়। তাৰপিছতে মই দিম ভিনেগাৰ, দিম 3 চামুচ ভিনেগাৰ। দিয়াৰ কাৰণে আমি প্ৰায় বেছিকৈ বনাই আমি 6 মাহো ষ্ট'ৰ কৰি ৰাখি দিব পাৰিম। সুন্দৰ লাগিছে, আপোনালোকে বনাই ৰাখিব যদি ইচ্ছা কৰে, ভাল লাগিব, আৰু ভাল লাগিলে মোৰ লগত শ্বেয়াৰ কৰিব। এতিয়া হৈয়ে গৈছে, এতিয়া মই ইমান সুন্দৰকৈ হৈ গ'ল, কালাৰটো সুন্দৰ লাগিছে। এতিয়া ঠাণ্ডা কৰি বটলত ভৰাই ৰাখিব পাৰিম। ঠাণ্ডা হোৱাৰ পিছত এটা চচৰ বটলেই, সৰু বটল এটাত, সৰু বটলত 2 বটলেই হ'ব প্ৰায়, সৰু বটলত মই ভৰাই থ'ম। ঠাণ্ডা কৰিছোঁ, অকণমান পানী ৰোৱাৰ কাৰণে আৰু অকণমান সময় গেছত দি দিবলগীয়া হ'ল। গেছক লৈ গৈছে, এতিয়া মই আপোনালোকক উলিয়াই দেখাম। এইটো বটলত 1 বটল হ'ল আৰু এনেকুৱা এটা বটলত 1 বটল হ'ব। চাওক কালাৰটো বজাৰত কিনাৰ নিচিনা লগা নাইনে বাৰু। এতিয়া মই আপোনালোকক 1 চামুচ প্লেটত ৰাখি দেখাইছোঁ।
পাইছোঁ, সুন্দৰ লাগিছে। আপোনালোকে বনাব, বনাই কেনে লাগিলে মোক শ্বেয়াৰ কৰিব, ভাল লাগিব। আকৌ লগ পোৱাৰ আশাৰে আপোনালোকৰ পৰা আজি বিদায় লৈছোঁ। ধন্যবাদ।